হয়, আজিৰ পৰা দূৰণিবটীয়া যিসমূহ বাহন আছে, বিশেষকৈ বাছসমূহ, সেই বাছসমূহৰ আচলতে ভাড়া বৃদ্ধি পোৱাক লৈ ইতিমধ্যে বহু প্ৰতিক্ৰিয়া সৃষ্টি হৈছে আৰু আজিৰ পৰা ভাড়া বৃদ্ধি কৰাৰ কথা যি আছিল 40%। উল্লেখ কৰিব লাগিব আমি বাছ আস্থানত উপস্থিত আছোঁ খানাপাৰা। ইয়াত আমি এই কথা গম পাইছোঁ ইতিমধ্যে যে 10 তাৰিখলৈকে আচলতে কোনো ভাড়া বৃদ্ধি কৰা নহ'ব, যদিও তেওঁলোকৰ হাতত লিষ্টখন আহি পৰিছে। 40% বৃদ্ধি কৰাৰ লগে লগে বাছৰ ভাড়া বৃদ্ধি কৰাৰ লগে লগে দূৰণিবটীয়া যিমানবোৰ বাছসমূহ আছে কিমান আচলতে ভাড়া হ'ব, কিমান ভাড়া বৃদ্ধি হৈছে সেয়া লিষ্টখন আহিছে। আৰু সেই অনুসৰি উল্লেখ কৰিব লাগিব ডিব্ৰুগড়ৰ যিবোৰ নন এচি বাছ যিবোৰ আছে, ডিব্ৰুগড়লৈ যোৱা বাছবোৰ আচলতে 480 আছিল পূৰ্বে, কিন্তু এতিয়া 40% বৃদ্ধি কৰাৰ লগে লগে 690 হ'ব। গতিকে সেইধৰণে যোৰহাটৰ ভাড়া 350ৰ পৰা প্ৰায় 450 হৈ পৰিব, জোনাই 650ৰ পৰা এতিয়া 850 হৈ পৰিব, আৰু কাজিৰঙা যি ভাড়া আহিছে 250 টকাৰ পৰা প্ৰায় 340 টকা বৃদ্ধি পাইছে। গতিকে এইধৰণে এখন লিষ্ট আহিছে, কিন্তু এইখন লিষ্ট অনুসৰি এখন আচলতে বৃদ্ধি পোৱা অনুসৰি আজি কিন্তু আজিৰ দিনত কিন্তু আজি অৱস্থা বৰ্তমান সময়ত কিন্তু কোনো ধৰণৰ ভাড়া বৃদ্ধি কৰা নাই, বা তেওঁলোকে ভাড়া বৃদ্ধি কৰা ক্ষেত্ৰত তেওঁলোকে কিন্তু কোনো টকা লোৱা নাই বা যিটো হাইক প্ৰাইচ লোৱা নাই। দাদা আপোনাৰ কাষলৈ আহিছোঁ, দাদা আপোনাৰ কাষলৈ আহিছোঁ, ভাড়াৰ বৃদ্ধি হোৱা যিখিনি লিষ্ট আমাৰ কাষত আমাৰ হাতত আহিছে, কিন্তু আপোনালোকে ভাড়া আজি লোৱা নাই, কোনবোৰ কিমানকৈ ডিব্ৰুগড়ৰ 480 বা 690 হৈছে, গতিকে ভাড়া বৃদ্ধি পালে ৰাইজৰ বিভিন্ন প্ৰতিক্ৰিয়া, ৰাইজে আচলতে অলপ আপত্তিও কৰিছে, কি কয়? ৰাইজে আপত্তি কৰিলে নহ'ব নহয়, তেলৰ দামটো যিটো হৈছে ৰাইজে আপত্তি কৰিলে নহ'ব, কাৰণ চবটো মিলাই চলিব লাগিব না, গোটেই গাড়ীকেইখন গোটেই ফুল হৈ যায়, কিন্তু মালিকৰ লগে তেল ভৰাই বাছে কেইটকা 500-600 টকা বাছে, মানে বাছে তেনেকৈ নহ'ব নহয়, গোটেই পাব্লিকে বুজি পাব লাগিব চব গোটেইখনে, সেইটোৱে কথা আৰম্ভ। আজি নাই পৰা কাইলৈৰ পৰা পূৰা ৰেট ফুল ৰেট ৰ'ব। গতিকে এইধৰণে বাছৰ লোকসকল বা পৰিবহণ মন্ত্ৰালয়ৰ লোকসকল আছে, তাতে আপোনাৰ লিষ্টখন আছে নেকি, এখন বাছ ক'ত যাব? যোৰহাট যাব। যোৰহাট এতিয়া বৰ্তমান পুৰণা ভাড়া লোৱা আছে 300 টকা, 300 টকা বৃদ্ধি কৰিলে আপোনাৰ 450 হ'ব, 450 হ'ব যোৰহাটলৈ যোৱা যাত্ৰীসকল আমি উল্লেখ কৰিব লাগিব। যদি আগতে 300 টকা দি আছে আপুনি যোৰহাটলৈ যোৱা যাত্ৰীসমূহ, এতিয়া আপুনি দিব লাগিব প্ৰায় 430 টকা, এইধৰণে বাছৰ ভাড়া বৃদ্ধি কৰিছে। দাদা আপোনাৰ কাষলৈ আহিছোঁ, ক'লৈ যাব? মই নগাঁও যাম, নগাঁও। এতিয়ালৈ গম পোৱা নাই, উঠিছে গাড়ী তাৰমানে, এনেইতো 120 টকা লয় ইয়াৰ পৰা, 100 টকা 120 টকা লয়, কিমান ল'ব এই 120 টকাই লোৱা, তাতকৈ বেছি লোৱা মানে ভাড়া পৰা বৃদ্ধি এতিয়া কিমান কৰি আহিছে এতিয়ালৈকে আমি গম পোৱা নাই ন, কি কয় দাদা? বৃদ্ধি হ'লে 200 টকা হ'ব নগাঁও, এনেই 120 টকা ভাড়া, বৃদ্ধি হ'লে 200 টকা হ'ব। নগাঁৱলৈ যোৱা যাত্ৰীসকল যদি বাছৰ ভাড়া বৃদ্ধি হোৱাৰ লগে লগে 40% বৃদ্ধি হোৱাৰ লগে লগে প্ৰায় 200 টকা 800 টকা হ'ব। বাইদেউ আপোনাৰ কাষলৈ আহিছোঁ, ক'লৈ যাব আপুনি? আমি যোৰহাট যাম, যোৰহাট যাম। বাছৰ ভাড়া কিমান দিছে? 330 টকা। এতিয়া বৃদ্ধি হ'লে কিমান হ'ব কৈছে? বহুত অসুবিধা হৈছে আমাৰতো, তেলৰ হেৰি হোৱা বঢ়াৰ কাৰণতে কি ক'ব, 40% যি বৃদ্ধি কৰাৰ কথা যি কৈছে, কি কয়? কম বেছি আমাৰ মাধ্যমে মাৰ দিছে, আমাৰ হেৰিয়া দুখীয়া শ্ৰেণীৰ মানুহৰ কাৰণে দিগদাৰ হৈছে, আহোঁতেতো 250 টকাত আহিলোঁ, এতিয়া 330 টকাটো আমাৰ ভাড়াটো লৈছে, বহুতো আমাৰ অসুবিধা হৈ গৈছেতো, এই যেতিয়া অসুবিধা হ'ব আমাৰ লেখীয়া মানুহৰ লেখীয়া। আৰু বাইদেউ ক'ত যাব আপুনি? যোৰহাট যাম, যোৰহাট যাব। কিমান দিছে? 330 টকা। এতিয়া বৃদ্ধি পালে কিন্তু আপোনালোকৰ 650 হ'ব, কিন্তু প্ৰায় বহুত অসুবিধা হ'ব আমাৰ অহা যোৱা কৰিবলৈ, বেছি হ'ব প্ৰাইচটো। কিবা ক'বনে আপুনি পৰিবহণ সন্থা বা এইসকল লোক, কিবা ক'ব? বৃদ্ধি তেলৰ দামটো বেছি হৈছে, সেইটো কাৰণে আমাৰ কষ্ট হৈছে, গেছৰ দাম বাঢ়িছে, তেলৰ দাম বাঢ়িছে, বাছৰ ভাড়া বৃদ্ধি হ'ব। মুঠৰ দুখীয়া শ্ৰেণী বা যিসকল নিম্ন মিডিল ক্লাছ যিসকল লোক আছে তেওঁলোকক এনেকৈ বহু অসুবিধা হৈছে, কাৰণ বাছৰ ভাড়া বৃদ্ধি কৰাৰ লগে লগে বহু অসুবিধা আহি পৰিব, কাৰণ যিটো নমিনেল প্ৰাইচ হৈ আছে 250 টকা সেইবোৰ প্ৰায় 450 হৈ পৰিব, যিবোৰ 300 টকা আছে প্ৰায় 650 হৈ পৰিব। বাইদেউ ভাড়া ক'ত যাব আপুনি? মই যোৰহাট যাম, যোৰহাট যাব। ভাড়া কিমান দিছে আজি? 330 টকা। যোৰহাট যাব, যোৰহাটলৈ কিন্তু বৃদ্ধি হোৱাৰ লগে লগে কিন্তু 650 হৈ পৰিব, গতিকে কিমান সুবিধাজনক হ'ব? আপুনি কিমান সঘনাই আচলতে যাত্ৰা কৰে? মই 6 মাহৰ মূৰে মূৰে আহোঁ। এইধৰণে 650 আহিব পাৰিবনে? নোৱাৰিম, অসম্ভৱ। দাদা ক'ত যাব আপুনি? যোৰহাটলৈ যাম, যোৰহাট যাব। বাছৰ ভাড়া বৃদ্ধি কৰাৰ কথা আজি চলি আছে 40%, আৰু এতিয়া 300 টকা দিছে, 330 টকা দিছে, 650 হৈ পৰিব। অঁ প্ৰব্লেমটো বহুত হ'ব তেতিয়া, কাৰণ ইমানটো ডিষ্টেঞ্চৰ কাৰণে 650 এতিয়াতো পচিবল নহ'ব ন বহুত মানুহৰ কাৰণে, তো আমাৰে দিগদাৰ হ'ব হয়, আমি কাৰণ বহুত কামত অহা যোৱা কৰি থাকিব লাগে মাহত, তো বহুত বেছি প্ৰব্লেম হ'ব এইটো আমাৰ কাৰণে।
বহুতেই প্ৰবলেম হৈছে এতিয়া চাপোজ আমি তাৰপৰা যদি সপ্তাহত যদি আমি তিনি চাৰিবাৰমান আহিব লগা হয় তো এতিয়া মানে এবাৰমান আহিব লাগিব এনেকুৱা হৈছে হয় যাত্ৰা কমাই দিব ঠিক উল্লেখ কৰিছে আচলতে এজনে যে আগতে যদি আচলতে যোৰহাট বা দূৰণিবাদে যিমানবোৰ স্থানসমূহ আছে যোৰহাট শিৱসাগৰ ডিব্ৰুগড় তিনিচুকীয়া এনে স্থানসমূহলৈ যোৱা যাত্ৰীসকলে কিন্তু যদি সঘনাই যাত্ৰা কৰে বা মাহেকত যদি চাৰি পাঁচবাৰ যায় তেনেহ'লে ক'ব লাগিব এতিয়াৰ পৰা তেওঁলোকে কৈছে যে এতিয়াৰ পৰা আচলতে অহা যোৱা কমাই দিব লাগিব কাৰণ যদিহে মাহেকত তিনিবাৰ চাৰিবাৰকৈ যায় তেনেহ'লে এবাৰতে যদি 650 বা 850 এনে দিব লগা হয় ডিব্ৰুগড়লৈ যোৱাসকল লোকে যদি 850 টকা দিব লগা হয় 900 টকা দিব লগা হয় এ চি বাছসমূহ তেনেহ'লে কিমান আচলতে সুবিধাজনক হ'ব কিমান লাভজনক হ'ব তেওঁলোকে কিমান আচলতে সঘনাই অহা যোৱা কৰিব সেই ডাঙৰ প্ৰশ্ন হৈ পৰিছে চিন্তাৰ বিষয় হৈ পৰিছে বাইদেউ নিশ্চিতভাৱে আপুনি চিন্তা এটা চিন্তাত পৰিছে নে কি কয় হয় দুবাৰকৈ অহা যোৱা কৰিব লগা হয় কি হ'ব হেৰি হয় চিন্তাত পৰিবলগীয়া হয় আৰু এইধৰণে বাছৰ ভাড়াসমূহ বৃদ্ধি পাইছে যুগল আছে কেইবাচন যুগল আমি বাছ খানাপাৰা বাছ ষ্টেচনৰ যিবোৰ পেছেঞ্জাৰ্ছ আছে প্ৰায় যিসকল লোকে আচলতে পুৱাৰ ভাগতে যিবোৰ ডে চুপাৰ আছে ডে চুপাৰত যাত্ৰা কৰিবলৈ তেওঁলোকে আহিছে তেওঁলোকো আমি ইতিমধ্যে প্ৰতিক্ৰিয়া লৈছোঁ আৰু পুনৰ জনাব লাগিব 40% ভাড়া বৃদ্ধি পোৱাৰ কথালৈ সকলোৱে আপত্তি কৰিছে বৃদ্ধি কৰক কোনো কথা নাই কিন্তু অলপ আচলতে কমাই বৃদ্ধি কৰাটো তেওঁলোকে বিচাৰিছে 20% হওক এয়া বিচাৰিছে আৰু লগতে এই কথাও স্পষ্ট হৈ পৰিছে যে যদিহে বৃদ্ধি পায় এই ধৰণে যদিহে 350 সলনি এতিয়া ৰাইজে যদি 650 দিব লগা হয় 550 দিব লগা হয় 850 দিব লগা হয় গতিকে এনেধৰণে কিন্তু ৰাইজে কিন্তু সুবিধাজনকভাৱে বাছত যাত্ৰা কৰিব নোৱাৰিব বাৰে বাৰে যাত্ৰা কৰিব নোৱাৰিব যিসকল ৰাইজে প্ৰায় মাহেকত 2-3 বাৰকৈ আচলতে যাত্ৰা কৰে তেওঁলোকে কিন্তু যাত্ৰা কৰিব নোৱাৰিব গতিকে এই ক্ষেত্ৰত বহু আপত্তি আহিছে আপত্তিজনক কথা আহিছে বা প্ৰতিক্ৰিয়া আহিছে গতিকে আৰু লগতে উল্লেখ কৰিব লাগিব আজিৰ দিনত যি ভাড়া বৃদ্ধি পোৱাৰ কথা আছে আজিৰে পৰা সেই কথা আচলতে উল্লেখ কৰিব লাগিব ইয়াত আহি আমি গম পাইছোঁ যে আজিৰ দিনত ভাড়া বৃদ্ধি কৰা নাই লিষ্টখন আহিছে যদিও আজিৰ দিনত তেওঁলোকে বৰ্তমান সময়ত পেছেঞ্জাৰ্ছসকলৰ বা যাত্ৰীসকলৰ বা যিটো হাইক প্ৰাইচ হৈছে নতুন যিটো ভাড়া হৈছে সেই ভাড়া অনুসৰি তেওঁলোকে টিকেট তেওঁলোকে ভাড়া দিয়া নাই বা ভাড়া লোৱা নাই গতিকে হয়তো 10 তাৰিখৰ সময় দিছে 10 তাৰিখৰ ভিতৰত হয়তো কোনো সিদ্ধান্তলৈ আহিব কিন্তু বৰ্তমান মই উল্লেখ কৰিছোঁ যে এই ক্ষেত্ৰত 15 দিনৰ পূৰ্বেই আচলতে এই কথা ঘোষণা কৰিছিল মটৰ পৰিবহণ সন্থাই কিন্তু আজি পৰ্যন্ত ক'ব লাগিব পৰিবহণ বিভাগ হওক বা চৰকাৰ প্ৰশাসনে কোনো হস্তক্ষেপ কৰা দেখা যোৱা নাই যাৰ ফলত ভুক্তভোগী হৈছে সাধাৰণ ৰাইজ।